নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকক এটি খুব ধুনীয়া এটি বিহু গীতৰ কৰ্চখিনি দেখুৱাই দিম। আজি কিন্তু মই আপোনালোকক গীটাৰত দেখুৱাই নিদিওঁ, আজি আপোনালোকক মই ইউকেলেলেত দেখুৱাই দিম। তো আপোনালোকে ভালদৰে চাব, প্ৰেক্টিচ কৰিব, একদম বজাব পাৰিব আৰু লগতে গাবও পাৰিব। আৰু নতুনখিনি কৈছোঁ, যি যি কৰ্ড দেখুৱাই দিওঁ সেইখিনি প্ৰথমতে গীতটো লিখিব, তাৰপিছত যি যি দেখুৱাই দিম কৰ্ডখিনি সেইখিনি লিখি ল'ব, প্ৰেক্টিচ কৰিব, একদম আহি যাব। তো বেছি কথা নাপাতোঁ, লেচনটো আৰম্ভ কৰোঁ। বোলক গীতটি মই আপোনালোকক দেখুৱাই দিম চি মেজৰ স্কেলৰ পৰা। এইটো আমাৰ চি মেজৰ স্কেল, একদম ইজি হয়নে? চি মেজৰটো আমি এনেকৈ ধৰিম, প্ৰথমতে কৰ্ডখিনি চাম, কি কি কৰ্ড ধৰোঁ সেইখিনি চাম। প্ৰথমতে চি মেজৰটো কেনেকৈ ধৰিম, এইটো আমাৰ চি মেজৰ, দেখিছে একদম ইজি, ইয়াতে একদম ইজি হৈ গ'ল। তাৰপিছত লাগিব আমাক এ মাইনৰ, এ মাইনৰটো ক'ত ধৰিম, এইটো আমাৰ ইয়াতে দি দিলে হ'ল, দেখিছে মাজৰ আঙুলিটো আপোনালোকে ইয়াত দি দিব, দেখিছে হৈ গ'ল, এইটো আমাৰ এ মাইনৰ। তাৰপিছত লাগিব আমাক ডি মাইনৰ, ডি মাইনৰটো চাব, আমাৰ যে গীটাৰত বজাওঁ এ মাইনৰ পজিশ্যনটো, তো সেইটোৱে একে কথা। ফাৰ্ষ্ট ফিংগাৰটো ইয়াত দিব, ছেকেণ্ড ফিংগাৰটো ইয়াত দিব, থাৰ্ড ফিংগাৰটো ইয়াত দিব, হৈ গ'ল ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড ফিংগাৰ, থাৰ্ড ফিংগাৰ, এইটো আমাৰ এ মাইনৰ হৈ গ'ল। তাৰপিছত লাগিব জি মেজৰটো, জি মেজৰটো আমি কেনেকৈ ধৰিম, আমি যে গীটাৰত ধৰোঁ ডি মেজৰ পজিশ্যনটো, সেইটোৱেই, বুজি পাইছে? ফাৰ্ষ্ট ফিংগাৰ ইয়াত দিব, ছেকেণ্ড ফিংগাৰ ইয়াত দিব, থাৰ্ড ফিংগাৰটো ইয়াত দিব, হৈ গ'ল আমাৰ জি মেজৰ। এইটো আমাৰ জি মেজৰ, ফাৰ্ষ্ট ফিংগাৰ, ছেকেণ্ড ফিংগাৰ, থাৰ্ড ফিংগাৰ, এইটো আমাৰ জি মেজৰ হৈ গ'ল এইখিনি। তো গীতটো আৰম্ভ কৰোঁ, আৰু গীতটো আৰম্ভ কৰাৰ আগতে এটাই কথা কওঁ, ডেছক্ৰিপশ্যন বক্সত যাব, কেইটামান মই লিংক দিম, আপোনালোকে ভালদৰে চাই ল'ব। আৰু ৰিদমছখিনি গীটাৰত যদি কাৰোবাক লাগে, বিহু গীতৰ ৰিদমছটো লাগে যদি, ডেছক্ৰিপশ্যন বক্সত আছে, আপোনালোকে চাই ল'ব, ঠিক আছে? চাব এতিয়া, মৰমত মাতিছো চি মেজৰ, তোমাক জানে মণি এ মাইনৰ, আৰু এইটো এইটো গীতৰ গীটাৰতো মই লেচন দিয়া আছে, চাই ল'ব, ঠিক আছে? ডেছক্ৰিপশ্যন বক্সত থাকিব, নাইবা গীটাৰ কৰ্চ বুলি আছে, প্লে'লিষ্টত যাব, গীটাৰ কৰ্চ বুলি আছে, মানে দিয়া আছে, বহুতটা গীত দিয়া আছে, তো আপোনালোকে চাই ল'ব, নাইবা নামটো লিখি, মোৰ নামটো লিখি দিব, চেনেলটোৰ নামটো লিখি দিব, আহি যাব, ঠিক আছে? আৰু যদি কাৰোবাক কিবা বিহু গীত, বেলেগ বিহু গীতত গীত লাগে, কমেণ্ট কৰি মোক জনাব, ঠিক আছে? মই নেক্সট টাইম দেখুৱাই দিবলৈ চেষ্টা কৰিম। তো চাব এতিয়া, মৰমত মাতিছো চি মেজৰ, তোমাক জানে মণি এ মাইনৰ, তুমি মোৰ বুকুৰে, বুকুৰে শব্দটো ডি মাইনৰ, তুমি মোৰ বুকুৰে ডি মাইনৰ, হীৰা বাখৰ মণি চি মেজৰ, বাখৰ মণি চি মেজৰ হৈ গ'ল। মৰমত মাতিছো চি মেজৰ, তোমাক জানে মণি এ মাইনৰ, তুমি মোৰ বু ডি মাইনৰ, বুকুৰে হীৰা বাখৰ মণি হৈ গ'ল। তাৰপিছত তাত ক'ত কোতেনো গৈ আছিলা চি মেজৰ, বিচাৰি ঐ ফুৰালা চি মেজৰতে গুচি গ'ল। তাৰপিছত আহিব জানৈ জি মেজৰ, জানৈ কিয় জানো তুমি মোক বলিয়া, বলিয়া দুটো চি মেজৰ, বলিয়া কৰিলা মই নাজানৈ জি মেজৰ, কিয় জানো তুমি মোক বলিয়া কৰিলা চি মেজৰ, ঠিক বুজি পাইছে? কিবা যদি বুজি পোৱা নাই, ৰিপিট কৰি ৰিপিট কৰি ভালদৰে চাই ল'ব, ঠিক আছে? এতিয়া মই ষ্ট্ৰামিংখিনিৰ লগত গাই দেখুৱাই দিম, চাব। আৰু পজিশ্যনটো আপোনালোকে ভালদৰে চাব, এতিয়া পজিশ্যনটো আমি এনেকৈ ধৰিম, মানে এইটো গীটাৰত আমি ধৰোঁ কেনেকৈ, এনেকৈ ধৰোঁ হয়নে, এনেকৈ ধৰোঁ হয়নে, এইটো আমাৰ এনেকৈ থাকিব। পিছত মই কেতিয়াবা নেক্সট ভিডিঅ'ত মই দেখুৱাই দিবলৈ চেষ্টা কৰিম, ইয়াৰ পিছত যদি দেওঁ, যদি লাগে যদি ক'ব কেনেকৈ ধৰিব লাগে বা কেনেকৈ কি কৰিব লাগে ক'ব, আৰু বেলেগৰ ভিডিঅ' আছে, আপোনালোকে চাই যদি চাব পাৰে, ঠিক আছে, লাগিলে ক'ব, মাত্ৰ চাব। এতিয়া মই দেখুৱাই দিম, মৰমত মাতিছো তোমাক জানে মণি, তুমি মোৰ বুকুৰে হীৰা বাখৰ মণি, একোতেনো গৈ আছিলা বিচাৰি ঐ ফুৰালা, একোতেনো গৈ আছিলা বিচাৰি ঐ ফুৰালা, জানৈ জানৈ শব্দটো এটা ষ্ট্ৰক কৰি দিব, জানৈ কিয় জানো তুমি মোক বলিয়া কৰিলা মই নাজানো, বুজি পাইছেনে, মই নাজানো
জানো তুমি মোক বলিয়া করিলা হৈ গল আৰু ৰিদমছ এটা মই দেখুৱাই দিম চাব একদম ইজি ৰিদমছটো ডাউন ডাউন আপ ডাউন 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 আপ ডাউন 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 আপ ডাউন ডাউন এইটোৱে ডাউন ডাউন আপ বুঝিছেনে ডাউন ডাউন আপ ডাউন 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 আপ ডাউন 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 আপ ডাউন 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 আপ ডাউন ডাউন প্ৰেক্টিছ কৰিব আহি যাব দিয়ক আৰু বাকীখিনি সুৰো একদম চেম চেম দেখুৱাই দি আছো চাব পাহাৰৰ জুৰিতি চি মেজৰত গুচি গ'ল বৈয়াহে নি গৰি বৈয়াহে নি গৰি এ মাইনৰ বৈয়াহে নি গৰি তোমাকে নে দেখি তোমাকে নে দেখি ডি সরি তোমাকে নে দেখি ডি মাইনর তোমাকে নে দেখি ডি মাইনর থাকু কেনে কুরি সি মেজর ওই সাতি ওই বিসাতি সি মেজরতে গুছি যাব ই সাতি ওই বিসাতি দেখুনু সাতি ফুটি জানোই জানোই ডি মে সরি ডি মেজরে আই যায় জি মেজর জানোই মাতিলে ভাল লাগে মোক জানমনি বুলি মই না জানো মাতিলে ভাল লাগে মোক জানমনি বুলি একে সুরখিনি একে তো কটখিনি একে হব মাত্র কথাখিনিয়ে বেলেগ আপনারা কথাখানি লিখি লব তারপর যেখানে কট দেখাই দিও সেইখানে যে কইসো আর সেইখানে কট এপ্লাই করে দিব প্র্যাকটিস করব আহি যাব ঠিক আছে আমি নেক্সট অন্তরের ফলে যান কিন্তু একদম সেম সেম গোটেকিটা মানে একদম সেম সেম এটাই সুর তো যদি ভালদরে প্র্যাকটিস করে ভালদরে যদি শুনে তেতিয়া একদম আহি যাব ঠিক আছে তো সাব এটা মই অলপমান দেখুৱাই দিছো গাই সপুনত মরমি সি মেজর আহা কাখে সাপি ডি মাইনর সরি এ মাইনর আহা কাখে সাপি দিঠকত কি অনু দিঠকত কি অনু ডি মাইনর কি অনু জুয়া গয়া তুরি সি মেজরত হয়ে হেক জুয়া গৈ আতো এই আ শব্দটো চি মেজৰ পৰিছে আতৰি ঐ মৰম নোহোৱা কলোৱা হিয়া জুৰৈ নপৰা চি মেজৰত গুচি গ'ল দুবাৰ গাব লাগে য'ত যেইবাৰ গাব লাগে আপোনালোকে গাই ল'ব দিয়ক মই জাষ্ট দেখুৱাইহে দি আছো মৰম নোহোৱা কলোৱা চি মেজৰত গুচি গ'ল জানৈ চি মেজৰ মন মতলিয়া তোমাক দেখাৰে পৰা দেখাৰে পৰা দেখাৰ পৰা চি মেজৰ হৈ গ'ল একদম ইজি দিয়ক আপোনালোকে যদি ভালদৰে গীতটি শুনে না বুজিয়ে পাব ক'ত কয় কি ক'ত পঢ়ি আছে নিজে নিজে বুজি পাব আপোনালোকে মই যিখিনি দেখুৱাই দিছোঁ সেইখিনি ভালদৰে চাব বুজি নাপালে স্কিপ নকৰাকৈ ভালদৰে চাব ঠিক আছে তো আমাৰ হৈ গ'ল আৰু ডেছক্ৰিপশ্যন বক্সটো আপোনালোকে এবাৰ চাব দিয়ক মই যিখিনি পাৰোঁ আপোনালোকক দেখুৱাই দিবলৈ চেষ্টা কৰিছোঁ আপোনালোকে যদি ঘৰত প্ৰেক্টিচ কৰে না একদম বজাব পাৰিব লগতে গাব পাৰিব আৰু ভাল লাগে আপোনালোকে যদি মোৰ ভিডিঅ'বোৰত কমেণ্ট কৰি থাকে বহুত বহুত ধন্যবাদ সকলোৱে কৈছোঁ কিবা যদি গীত আছে তলত মোক কমেণ্ট কৰি জনাব ঠিক আছে তলত মোক কমেণ্ট কৰি দিব জনাই দিব মই পাছত লাহে লাহে দেখুৱাই দিবলৈ চেষ্টা কৰিম আৰু আজিৰ যদি এই ভিডিঅ'টো ভাল লাগিছে জানেতো কি কৰিব অলপমান ছাপোৰ্ট কৰি দিব ধন্যবাদ